গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক ভালে আছে আৰু ময়ো ভালে আছোঁ। এতিয়া সময় প্ৰায় 12:30 বাজিছে আৰু এতিয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্ট কৰিলোঁ। কৰি উঠি চাহ একাপ একাপ খালোঁ, যিহেতু দুপৰীয়া চাহ একাপ একাপ খাবলৈ কেতিয়াবা মন যায় দেই মোৰ। মই চাহ কেতিয়াবাহে খাওঁ, সদায় যিহেতু নাখাওঁ, আজি মন গ'ল খাই দিলোঁ। আৰু ইমান সাংঘাতিক গৰম পৰিছে, আপোনালোকৰ ফালে বাৰু গৰম কেনেকুৱা ক'বচোন? গৰম নপৰাৰ কথাই নাই, সাংঘাতিক ৰ'দ আৰু ওলাই যাবতো নোৱাৰিয়েই, একেবাৰে গৰম। ভিতৰত এনিটাইম ফেনৰ তলত থকাৰ বাহিৰে আৰু বেলেগ একো হোৱা নাই, আৰু ইমানেই গৰম পৰিছে। সেয়াই আৰু, এতিয়া ভাত ৰান্ধিবলৈ মোৰ সময় হৈ গৈছে আৰু ইমান গৰম আৰু ইমান ৰ'দ দিছে, ভাবি আছোঁ কি বনাওঁ কি নবনাওঁ, আৰু গৰমত খাবলৈও মন নোযোৱা হৈ গৈছে। সেইকাৰণে ভাবিছোঁ কিনো বনাওঁ আপোনালোককো দেখুৱাওঁ আৰু কি কি কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাওঁ। এতিয়া যিহেতু মই ভিডিঅ' মাজতে গেপ দি আছোঁ, এতিয়া আপোনালোকে ভাবিছে চাগে ভিডিঅ' সদায় কিয় পোৱা নাই, কিন্তু তেনেকুৱা একো কথা নাই। মই ঘৰলৈ গৈছিলোঁ আৰু ঘৰৰ পৰা আহি তেনেকৈ ব্যস্ত হৈ আছোঁ, সেইকাৰণে ভিডিঅ' দিব পৰা নাই আপোনালোকক। আৰু মই ভিডিঅ' ইমান সদায় কৰি থাকিব নোৱাৰোঁ, ইমান আৰু গৰম যিহেতু ইমান ভিডিঅ' কৰি থকা মন নাযায় ইমান গৰমত ভিডিঅ' বনাই থাকিবলৈ। তো সেইকাৰণে মাজে মাজে দিওঁ আৰু সেয়াই আৰু, কিছুমান ব্যস্ত হৈ থাক কিছুমান কামত ব্যস্ত হৈ থাকোঁ, তাৰ মাজতে ইমান ভিডিঅ' কৰি থকাটো সম্ভৱ নহয়। আৰু যিহেতু সেয়াই, সেইকাৰণে মাজে মাজে আপোনালোকক ভিডিঅ' দি থাকিম এনেধৰণে, আৰু আপোনালোকে মৰমেৰে আঁকোৱালি ল'ব সেইটোৱে। আৰু যদি মোৰ ভিডিঅ' চাই আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া ব'লক যাওঁ পাকঘৰলৈ, কি কি বনাওঁ কি কি নবনাওঁ আপোনালোকে চাই যাব। আৰু গৰমৰ কাৰণে আচলতে অলপ টেঙাৰ নিচিনা বস্তুবোৰ খাই ভাল লাগে নহয়নে? আপোনালোকে বাৰু ভাল পায়নে? মই কিন্তু বিৰাট ভাল পাওঁ। আৰু এতিয়া যিহেতু পৰিস্থিতি খুবেই বেয়া হৈ আহিছে, যিহেতু আমাৰ এইফালেতো বহুত ক'ভিড পজিটিভ ওলাই আছে, ডেইলি ওলাই আছে ক'ব পাৰি, তো সেইকাৰণে আমি খুব সাৱধানে থাকিব লাগে। ঘৰতে থাকক সাৱধানে, সেইটোৱে। আৰু বাহিৰলৈ ওলাই গ'লেও মাস্ক পৰিধান কৰি থাকিব, চেনিটাইজাৰ ব্যৱহাৰ কৰি থাকিব, তেতিয়া আমাক আক্ৰমণ সহজতে নকৰে, সেইটোৱে। আৰু এতিয়া যিহেতু গৰম পৰিছে, সেইকাৰণে পাকঘৰলৈ যাওঁ, কি বনাওঁ কি নবনাওঁ আপোনালোককো দেখুৱাম। মই ভাবি থৈছোঁ আজি কি বনাম, কিন্তু ডাইৰেক্ট পাকঘৰত গৈহে দেখুৱাম। ব'লক যাওঁ এতিয়া পাকঘৰলৈ। পাকঘৰ যোৱাৰ আগত মই যিহেতু গছ দুজোপা ৰুইছিলোঁ মানে মোৰ ৰুমটোত, আৰু কিমান ডাঙৰ হৈছে ব'লক চাওঁ। কাৰণ মই ঘৰ গৈছিলোঁ, অকণমানি পুলি অকণমান ৰুই গৈছিলোঁ, এতিয়া অকণ ডাঙৰ হৈছে আৰু ইমান ভাল লাগিছে দেখি। আৰু আপোনালোককো এতিয়া লৈ যাওঁ, ব'লকচোন কিমানো ডাঙৰ হৈছে দেখুৱাম আপোনালোকক। ব'লক, এইজোপা হৈছে মানি প্লেণ্ট আৰু মই অকণমানিকৈ ষ্টিক এডাল দি থৈছিলোঁ আৰু খুব ধুনীয়াকৈ বগাই গৈছে। মই ভাবিছোঁ আৰু দীঘল ষ্টিক এডাল আনি দিব লাগিব। এয়া আৰু চিচাৰ বয়াম দিছিলোঁ আৰু তলত বালি আছে আৰু আছে শিলগুটি। শিলগুটিখিনি মই অনলাইনৰ পৰা লৈছিলোঁ আৰু এনেধৰণে মই ৰুই থৈছোঁ আৰু খুব ধুনীয়াকৈ জীয়াই আছে এইয়া মোৰ মানি প্লেণ্টজোপা। আৰু আনফালে আছে লাকি বেম্বো, যিটো মই আপোনালোকক ঘৰত দেখুৱাইছিলোঁ নাৰ্চাৰীৰ পৰা অনা লাকি বেম্বোটো, আৰু এতিয়া মই খুব ধুনীয়াকৈ ইয়াত এনেধৰণে দি থৈছোঁ আৰু ইমান ধুনীয়াকৈ জীয়াই আছে। মোকে দেখি সদায় ভাল লাগে আৰু মই সদায় এপাক চাওঁৱেই, ইমান ভাল লাগিছে দেখিছেনে, কি ধুনীয়াকৈ পাহবোৰ মেলিছে এয়া লাকি বেম্বো। আৰু আপোনালোকেও দিবচোন এনেধৰণে, খুব ধুনীয়া লাগে আচলতে এইয়া। মই ইয়াত বালি দিছোঁ আৰু দিছোঁ শিলগুটি আৰু অকণমান পানী দিছোঁ, পানী সৰহকৈ দিব নালাগে, খুব কম পৰিমাণে পানী দিব এইয়া লাকি বেম্বো। এয়া হৈছে চাঙেৰি টেঙা, আপোনালোকে সকলোৱে চিনি পায় চাঙেৰি টেঙা, আৰু মন কৰিছেনে এডাল গাঁঠি দি বান্ধি থোৱা হৈছে আৰু এইখিনি যোগাৰ কৰিছে আমাৰ মায়ে। এয়া ধুনীয়াকৈ বান্ধি থৈ দিছে ধুই মেলি, আৰু আনফালে চচপেন এটাত মই পানী লৈছোঁ যাতে সেইখিনি বহাব পাৰোঁ, আৰু আনফালে গেছটো জ্বলাই লৈছোঁ, জ্বলাই পেলাই এয়া জ্বলাই ল'লোঁ। এতিয়া মই চচপেনত যিহেতু থৈ দিছিলোঁ আৰু এতিয়া মই উঠাই দিছোঁ, অকণমান সিজিবলৈ দিছোঁ। আৰু আনফালে মাছ লৈছিলোঁ দিনৰ ভাগত, আজি মাছ খাম, দেখিছেনে মাছটো খুব ধুনীয়াকৈ চাফ চিকুণ কৰি মই ৰাখি থৈছিলোঁ আৰু মই নিজেই কাটি মেলি থৈ দিছিলোঁ। এতিয়া দিছোঁ নিমখ, নিমখ অকণমান দি লৈছোঁ আৰু লগতে দিছোঁ হালধি গুড়ি, আৰু একেলগে গোটেইখিনি সানিব লাগিব। আৰু মই হালধিটো অকণমান সৰহকৈ দিছোঁ আৰু তেতিয়া মাছৰ ফ্ৰাইৰ কালাৰটো খুব ধুনীয়া হয় হালধি জোৰে। এয়াত এপিচ এপিচকৈ চবতে ধুনীয়াকৈ লগাই দিছোঁ হালধিখিনি, এয়া গোটেইখিনিত লাগি গৈছে।
এতিয়া এখিনি যেটো হালধি খানি থৈ দিলো আনফালে এয়া আলু কেটুকুৰমান এনে ধৰণে কাটি দিছো যাতে একেলগে সিজি যায় আৰু যেটো মই পানীখিনি পিছত নেপেলাও সেই কাৰণে এনে ধৰণে দি দিলো এতিয়া এয়া সিজিব দিছো আৰু আনফালে মই মাছ ফ্রাই কৰি আছো আৰু আনফালেও সিজি হৈ গৈছে মোৰ চেঙাৰী টেঙা আৰু আলুখিনি উতলি আহিছে আৰু এনে ধৰণে হেতাৰ সহায়ত চাইছো যে মুড়িখিনি সিজি আহিছে এতিয়া নমাব পৰা হৈ গৈছে এইখিনি এইখিনি চেঙাৰী টেঙা আৰু আলু সিজিবলৈ দিছিলোঁ আৰু সিজি হৈ গৈছে দেখিছেনে এয়া এইখিনি পানী নেপেলাওঁ এতিয়া এইটো মই ধুনীয়াকৈ উলিয়াই ল'ম আৰু ভালকৈ মোহাৰি ল'ম এইফালে চৰিয়া এটাও লৈ লৈছোঁ কাষতে এয়া অকণমান ঠাণ্ডা পানী দি লৈছোঁ যিহেতু মোৰ মোহাৰিব ভাল হ'ব আৰু যিখিনি পানী মই সিজিব দিছিলোঁ এইখিনিও মই পেলাই নিদিওঁ কাৰণ এইখিনি পানীকে মই পিছত উতলিব দিম এয়া এইখিনি চেঙেৰী টেঙা খচি দিয়া পানীখিনি আৰু আনফালে সিজি থকা পানীখিনিও দি দিছোঁ আৰু আলু কেইটুকুৰ এনেধৰণে উলিয়াই লৈছোঁ এতিয়া কেৰাহী এখন পাতিয়ে থৈছোঁ মাছ ফ্ৰাই কৰা কেৰাহীতে বনাম কেৱল ৰঙা সৰিয়হ আৰু দুটা জলকীয়াহে লৈছোঁ আৰু মাছ ভজা কেৰাহীটো গৰম হৈছে আৰু এইখিনি মই দি দিলোঁ যিহেতু মোৰ সৰিয়হখিনি আৰু জলকীয়াখিনি খুব ধুনীয়াকৈ ফুটি ফুটি আহিছে এতিয়া মই সিজাই থোৱা আলুখিনি দি দিলোঁ এতিয়া এইখিনি অকণ সময় লৰাব লাগিব আৰু এটা কথা মন কৰিব হাই ফ্লেমত নাভাজিব অকণমান ল' ফ্লেমত ৰাখি দিব আৰু মোৰ আন্দাজমতে মই নিমখখিনি দি লৈছোঁ আৰু আপোনালোকেও যদি বনায় এনেধৰণে তেতিয়াহ'লে নিজৰ আন্দাজমতে নিমখৰ জোখটো দি দিব এতিয়া হালধি গুড়ি আধা চামুচ দিছোঁ মোৰ আন্দাজমতে আৰু এইখিনি ধুনীয়াকৈ লৰাই থাকিব লাগিব অকণমান ফ্ৰাই কৰিব হোৱালৈকে এয়া খুব ধুনীয়াকৈ এনেধৰণে ভাজি আছোঁ আৰু মই এনেধৰণে ভাঙি দিছোঁ আৰু আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে আগতীয়াকৈ ভাঙি ল'ব পাৰে প্লেট এখনৰ সহায়ত কিন্তু মই কেৰাহীতে এনেধৰণে ভাঙি পেলাইছোঁ আলুখিনি সৰু সৰু টুকুৰা কৰি আৰু যেতিয়া উতলি আহিব তেতিয়া আৰু অকণ ভাঙি দিম তেতিয়া খুব ধুনীয়া হয় এয়া মোৰ হৈ গৈছে এইখিনি ভাজি হৈ গ'ল আৰু যিখিনি মই খচি ৰখা পানী থৈছিলোঁ এয়া গোটেইখিনি ঢালি দিলোঁ এতিয়া এনেধৰণে লৰাই দিলোঁ আৰু খুব ধুনীয়া হয় আৰু বিশেষকৈ গৰমৰ দিন খাব লাগে টেঙা সেইকাৰণে বনালোঁ আজি আৰু মাছ তিনি পিচ আজি যিহেতু আমাৰ তিনিজন মানুহ সেইকাৰণে মাছ তিনি পিচ দি দিলোঁ আৰু এতিয়া লৰাই দিলোঁ ধুনীয়াকৈ যাতে মাছ পিচোঁ টেঙেচি ভাপটো আহে সেইকাৰণে মই এতিয়াই দি দিছোঁ আৰু এতিয়া মই এইখিনি ঢাকোন মাৰি অকণ সময় উতলিব দিব লাগিব এয়া ঢাকোন মাৰি থৈছোঁ মই অলপ সময়ৰ কাৰণে আৰু মাজে মাজে দাঙি চাইছোঁ যে কিমানখিনি পানী ৰাখিম মই এয়া মই এবাৰ দাঙি চালোঁ এয়া ইমানটো ৰাখি থ'লোঁ আৰু এতিয়া মোৰ এয়া চেঙেৰী টেঙাৰ জোল একেবাৰে ৰেডি হৈ গ'ল আৰু আপোনালোকে খাব পাৰিব আৰু এনেধৰণে আপোনালোকে বনাই খাবচোন আৰু গৰমৰ দিন এনেকৈ টেঙা আঞ্জাখন পি খালে খুবেই ভাল লাগে বেলেগ সোৱাদ আহে এনেধৰণে আপোনালোকে চেষ্টা কৰিব আনফালে এয়া কড়াই গুড়িৰ কাৰণে মায়ে এনেধৰণে জুহালত বহি ভাজিছিলে আৰু এতিয়া মই এইখিনি মিক্সিত গুড়ি কৰিম আৰু এয়া যিটো সান্দহ গুড়ি বুলি কয় সেয়া বনাম এতিয়া আপোনালোকে সকলোৱে চাগে চিনি পায় এয়া এইখিনি এতিয়া মই খুব ধুনীয়াকৈ মিক্সি জাৰত পিচ কৰি ল'ম এতিয়া দেখিছেনে খুব সৰহকৈ আছে এতিয়া যিহেতু ভাতো বনাব লাগিব এতিয়া এইখিনিও কৰি যাম এতিয়া এয়া মিক্সি জাৰটোত লৈ লৈছোঁ মই অলপ অলপকৈ এনেধৰণে মিক্সি জাৰটোত পিচি লৈছোঁ আৰু ইমান টেষ্টি হয় আপোনালোকে গাখীৰেও খাব পাৰে লাল চাহৰ সৈতে খাব পাৰে গৰম পানীৰে খাব পাৰে খুব ধুনীয়া হ'ব এয়া মই খুব গুড়ি কৰি ল'লোঁ এতিয়া চালি দিয়াৰ কোনো প্ৰয়োজনে নাই দেখিছেনে খুব ধুনীয়া পাউডাৰৰ দৰে কৰি পেলালোঁ এতিয়া এইখিনি মই প্ৰায় দেখোঁতে আপোনালোকে এক ডলা দেখিছিলে নহয়নে বাৰু কিন্তু এক ডলা নাই হোৱা দেখিছেনে অকণমান হৈ পৰিলেগৈ পিচি দিওঁতে এয়া অকণমান একেবাৰে খুব ছফ্ট হৈছে একদম একেবাৰে মিহি হৈ গৈছে আপোনালোকে এনেধৰণে খাব পাৰে আৰু যদি মোৰ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।